নমস্কাৰ সকলোকে পুনৰ স্বাগতম জনাইছোঁ আমাৰ ফুলনিৰ আন এটা ভিডিঅ'লৈ এইখিনি হৈছে কেলেমখিনি যোৱাবাৰ ছিজনত কেলেডিয়ামখিনি এনেকুৱা ধৰণৰ হৈ আছিল আৰু তেতিয়াই মই অকণমান ভিডিঅ' কৰি ৰাখিছিলোঁ পিছতনো কেনেকৈনো গোটেই কচুখিনি বা আলুখিনি পিছৰ ছিজনটোলৈ ৰাখি থৈ দিওঁ সেইখিনি দেখুৱাম বুলি কিন্তু তেতিয়া দেখুওৱা হোৱা নাছিল সেইকাৰণে এতিয়া দেখুৱাবলৈ লৈছে সেইকাৰণে আগৰ ভিডিঅ'টোকে অকণমান ইয়াতে দি দিলোঁ আৰু আমাৰ ঘৰত কেলেডিয়ামৰ এঘাৰটা বেলেগ বেলেগ ৰঙৰ বেলেগ বেলেগ পাতৰ আকাৰৰ আছে কেলেৰিয়ামখিনি বাৰিষা সময়ছোৱাতহে এনেকৈ দেখিবলৈ ধুনীয়া হয় আৰু পাতবোৰ ওলায় এতিয়া খৰালিটো একেবাৰে নাইকিয়া হৈ যায় শুকাই যায় অকল গুটিবোৰহে মানে আলুবোৰহে থাকি যায়গৈ কিন্তু তেতিয়া বহুত ধুনীয়া হৈ আছিল এতিয়া সময় আহিছে এতিয়া ধুনীয়াকৈ পাতবোৰ ওলাব আৰু এই কেলেৰিয়ামখিনি আমাৰ একে সময়তে কিনা নহয় বেলেগ বেলেগ সময়ত বেলেগ বেলেগ ঠাইৰ পৰা গোটোৱা আছিল কিছুমান টাৱেৰে সৈতে নাৰ্ছাৰীৰ পৰা আনিছিলোঁ আৰু কিছুমানকো অকল আলুবোৰ আনিছিলোঁ মানে অকল শুকান শুকান কচুবোৰ আনিছিলোঁ ঘৰত আহি ৰুই পেলাইহে পিছত এনেকৈ পাত হৈছে সেইকাৰণে কিছুমান ডাঙৰ কিছুমান সৰু মানে আকাৰত এই কেলেডিয়ামবোৰৰ আকৌ বংশবৃদ্ধিটো একেবাৰে সহজ নিজে নিজে সিহঁতে আলুবোৰ বাঢ়ি বাঢ়ি হয় আলুৰ সংখ্যাবোৰ বাঢ়ি বাঢ়ি গৈ থাকে মাটিৰ তলতে আমি মাত্ৰ অলপ ঠাই বেছিকৈ দিব লাগে মানে বহলমুখৰ পাত্ৰত ডাঙৰ পাত্ৰত যদি আমি ৰুই দিওঁ সিহঁতি নিজে নিজেই বাঢ়ি বাঢ়ি সংখ্যাটো গৈ থাকে আৰু পাতৰ সংখ্যাও বেছি হৈ যায় আজি মই তেনেকৈয়ে কৰিবলৈ লৈছোঁ কেলেডিয়ামখিনি এই সময়ছোৱাতে মানে বাৰিষা অহাৰ আগে আগে মাৰ্চ মাহমানৰ পৰা পাতবোৰ ওলাবলৈ আৰম্ভ কৰে আৰু গোটেই বাৰিষাৰ সময়ছোৱাত ইহঁতি ফুলনিখনৰ সৌন্দৰ্য বঢ়াই ৰাখে আৰু সেইকাৰণে আমি গৰমৰ সময়ছোৱাত কেলেডিয়াম ফুলনিত ৰাখিব পাৰোঁ গৰমৰ দিনচোৱাত বা বাৰিষাৰ সময়ছোৱাত যিমান ধুনীয়াকৈ ভৰি থাকে পাতেৰে কেলেৰিয়ামৰ টাবসমূহ কিন্তু খৰালি সি সিমানেই ভাল নলগা বেয়া লগা হৈ যায় দেখিবলৈ কিমান শুকাই শুকাই পৰি আছে আৰু কিছুমানত অৱশ্যে এটা দুটাকৈ থুৰবোৰ ওলাইছে কিন্তু গোটেইকেইটাতে ওলোৱা নাই কিন্তু মই এই আলুখিনি ছেপাৰেট কৰাটো বেলেগকৈ ডাঙৰ পাত্ৰত ৰোৱাটো মই ফেব্ৰুৱাৰী মানতে কৰিব লাগিছিল কিন্তু সময়ৰ অভাৱৰ কাৰণে থাকি গৈছিল এতিয়া কৰি দিছোঁ কাৰণ সময়ো লাগে বহুতখিনি তেনেকৈ গ্ৰয়িং বেগবোৰত মাটি যোগাৰ কৰি লোৱা মাটি বালি ইয়াত দিছোঁ কেঁচুসাৰ আছে শুকান গোবৰ আছে কাঠৰ চলি আছে এইখিনি গোটাই লোৱাটোতো অকণমান সময় যায় আৰু মই ওপৰত অলপমান নিমই ছটিয়াই দিছোঁ কাৰণ অকণ ভেঁকুৰ ভেঁকুৰ নিচিনা গোবৰখিনি ধৰি গৈছিল গোটেই থওঁতে থওঁতে সেইকাৰণে অকণমান নিৰ্মল দি দিছোঁ যাতে পোক পৰুৱা নধৰে তেতিয়া গোটেইখিনি মই মিলাই লওঁ মিলাই লৈ পেলাই তাতে সেই সৰু সৰু টাবকেইটাত থকা আলুবোৰ উলিয়াই মেলি দিম আৰু এইখিনি শুকান গোবৰ গছৰ পাত এইবোৰ কিবাকিবি মিলাই থোৱা আছিল মিলাই সাৰ কৰি থোৱা আছে এইখিনিও মই তাতে মিলাই লওঁ ইয়াত গোবৰৰ সংখ্যাটো বা কেঁচুসাৰ এইখিনিৰ সংখ্যাটো অকণমান বেছি পৰিমাণটো বেছিকৈ দিলে ভাল হয় কাৰণ অলপ জীপাল ঠাই বিচাৰে অকণমান জেকা জেকা ভাপটো বিচাৰে কেলেডিয়াম হওক আপোনাৰ ঢেকীয়া হওক ফাৰ্ণজাতীয় এনেকুৱাবোৰে অকণমান জেকা জেকা ভাপটো বিচাৰে তেতিয়া বেছি ধুনীয়া হয় সেইকাৰণে মই গোবৰ আৰু কেঁচুসাৰ পৰিমাণ অকণমান বেছিকৈ ৰাখিছোঁ যাতে মাটিখিনি সেমেকি থাকে কেতিয়াও শুকাই নাযায় মানে জীপাল ভাৱটো থাকে আৰু কেলেডিয়ামৰ কাৰণে মাটি তেনেকুৱা মাটি বেছি ভাল আৰু বেছিকৈ ৰ'দ নপৰাকৈ ৰাখিম আৰু বৰষুণৰ পানী পৰাকৈয়ে ৰাখিম ৰ'দ বেছি নপৰাকৈ ৰাখিম তেনেকৈ ৰাখিলে কালিডিয়াম ধুনীয়া হ'ব কিন্তু মাটিখিনি কেতিয়াও শুকাই যাব নালাগে গৰমৰ দিনত ৰ'দ বেছি পাই পেলাই যেতিয়া মাটিখিনি শুকাই যায় তেতিয়াহ'লে পাতবোৰ কিবা শুকাই যোৱাৰ নিচিনা হ'ব ৰংটো উজ্জ্বল নহ'ব সেইকাৰণে কেলিডিয়ামৰ মাটিখিনি সদায় সেমেকা ৰাখিব লাগে মানে পানী লাগিলে কম কমকৈ দিয়ক কিন্তু ঘনাই দিব লাগে মানে প্ৰত্যেক দিনাই যদি দি থাকে তেতিয়াহ'লে মাটিখিনি সেমেকি থাকিব আৰু গছজোপাৰ পাতবোৰৰ সংখ্যাটো বেছিকৈ ওলাব আলুবোৰ বেছিকৈ বাঢ়িব প্ৰত্যেকটো টাবৰ পৰাই তেনেকৈ আলুখিনি ভাঙি ভাঙি মই এটা এটাকৈ ৰুই দিম অকণমান অকণমান দূৰতে মানে দুই ইঞ্চি তিনি ইঞ্চি সিমানটো দূৰে দূৰে গোটেই পাত্ৰটোতে গ্ৰয়িং বেগটোতে এনেকৈ ৰুই দিম সেইখিনি মাটি দেখিছেনে মানে টাবটোৰ পৰা উলিওৱাৰ লগে লগে চোৱাৰ লগে লগেই ভাগি গৈছে মাটিখিনি ফচফচে হ'ব লাগে লগতে শুকানো হ'ব নালাগে তেনেকুৱা আৰু কিছুমান আকৌ নতুনকৈ কিনা আছিল যোৱাবাৰ নতুনকৈ কিনা সেইখিনিত বেছি আলুখিনি বাঢ়িব পৰা নাই যিখিনি অলপ সময় হ'ল সেইখিনিত অলপ বেছিকৈ বাঢ়িছে সেইকাৰণে বেছিকৈ আলু ওলাইছে ইয়াৰ যিখিনি ইয়াত ধৰে এইটো বেগত ধৰে এটা বেগত মই এবিধকৈ দিম যদি কম ওলাই আলু তেতিয়াহ'লে এটা বেগত মই দুটা তিনিটা ৰং মিলাই পেলাই দিম তেনেকৈ মিলাই মিলাই ৰুই দিম আপোনালোকৰ যদি আছে এই সময়তে এনেকৈ ৰুই ল'ব পাৰে তেতিয়া পাতৰ সংখ্যাও বহুত বাঢ়ি যাব কাৰণ এটা আলুৰ পৰাই বহুতখিনি ওলাই যাব পাত আৰু নিজে নিজে এটা আলুৰ পৰাই বহুত আলু বাঢ়ি বাঢ়িও গৈ থাকে এনেদৰে মই প্ৰত্যেকটো কালাডিয়ামৰ টাবৰ পৰা মাটিখিনি ভাঙি কচুবোৰ এনেকৈ বেলেগ বেলেগ কৰি সৰু সৰু কচুবোৰ মানে কচুৰ গুটিবোৰ সৰু সৰু এনেকৈ উলিয়াই ভাঙি ভাঙি মই এটা এটা কৰি ৰুই ৰুই দিম তেনেকৈ গোটেইকেইটা যোগাৰ কৰি থোৱা গোটেইকেইটা গ্ৰয়িং বেগতে ৰুই দিম এতিয়া আঠটা গ্ৰয়িং বেগ যোগাৰ কৰি থোৱা আছিল মানে মাটি গোবৰ এইখিনি ভৰাই মেলি যোগাৰ কৰি থোৱা আছিল তাতে মই নবিধ ৰুলোঁ নবিধ ৰুলোঁ এইকাৰণে যে এবিধত মাত্ৰ দুটা গুটি কচু ওলালে মানে কচু গুটি দুটা ওলালে সেই সেই তাতে মই বেলেগ এবিধো মিলাই পেলাই দিলোঁ মানে এটা গোৱেং বিঘাত দুবিধ দি দিলোঁ তাৰপিছত এতিয়া বাকী আৰু মাটি যোগাৰ কৰি থোৱা নাই সেইকাৰণে দুটা টাব থাকি গ'ল সেই দুটা পিছত মাটিৰ গোবৰ যোগাৰ কৰিহে ৰুব পাৰিম আৰু এইখিনি প্ৰত্যেকবিধৰে এটা এটাকৈ মই ৰাখি থৈছোঁ গুটিবোৰ এইখিনি সৰু সৰু টাবত ৰুই দিম সৰু সৰু টাবত ৰুই থ'লে কি হয় কাৰোবাক দিবলৈও ভাল হয় কোনোবাই যদি বিচাৰি আহে তেতিয়া দিবলৈও ভাল হয় আৰু নহ'লে মানে কি হয় ভিতৰত সজাবলৈ ভাল হয় টেবুলত থলোঁ বা কৰ্ণাৰ শ্লেবোৰত থ'লোঁ এনেকৈ থ'বলৈ সজাবলৈ ভাল হয় সৰু টাবোৰ হ'লে সেইকাৰণে মই সেইকেইটা অকণমান সৰু টাবত ৰুই দিম বুলি ভাবিছোঁ সেইখিনি মাটি এতিয়া যোগাৰ কৰিব লাগিব আকৌ নতুনকৈ অকণমান ফুলনিখনৰ টাববোৰ সাল সলনি কৰিলোঁ ঠাইবোৰ ইফাল সিফাল কৰি দিলোঁ এতিয়া এয়া দেখুৱাই দিছোঁ সেইকাৰণে ওপৰে ওপৰে অকণমান ডেন্দ্ৰ ব্যায়ামখিনিয়ে ফুলিছে কলি পেলাইছে ফুলিছে তাৰপাছত কপৌফুলৰ কলি ধৰিছে তাৰপাছত লিলিখিনি ফুলিবলৈ আৰম্ভ কৰিছে এতিয়া বহাগ সোমাব হৈছে আৰু এতিয়া এইখিনি ফুলিছে আৰু বগেনফিলাখিনিও সেইখিনিও ফুলিয়ে আছে আৰু এই ঠাইখন ইমান ভাল লগা হৈছে আগফালে গোটেইখিনি গোটাই একে জেগাত থৈ দিছোঁ যে বাটেদি যোৱা সকলো মানুহেই চাই চাই যে আৰু সকলোৰে ঘৰতে এতিয়া যাৰ যাৰ ঘৰত বগেনভেলীয়া আছে সকলোৰে এতিয়া ধুনীয়াকৈ ফুলিছে বগেনভেলীয়াবোৰ আৰু এইখিনি এতিয়া এই কেইদিনমান ফুলনিখনৰ সৌন্দৰ্যটো বঢ়াই ৰাখিব তাৰপাছতহে বাৰিষা অহাৰ লগে লগে আৰু ফুলবোৰ নাইকিয়া হৈ যাব কমি যাব অলপমান গোলাপবোৰ এতিয়া ফুলি আছে এইবোৰ আৰু এইখিনি ফুলখিনি এনেকৈ ফুলি থকাৰ কাৰণে পখিলাও বহুতখিনি পখিলা আহিছে দালিয়াও ফুলি আছে এয়াও ফুলি আছে আৰু এই নষ্টৰ চ্যামখিনি এইখিনি মই মাটি ভৰোৱাৰ পিছত যে দেখুৱাইছিলোঁ এইফালে এইখিনি এনেকৈ ৰুইছোঁ বুলি নষ্টৰ শ্যামখিনি আগৰবাৰৰে গুটি হয় গুটি পেলাই ইয়াতে দিছিলোঁ এয়া ধুনীয়াকৈ ফুলিছে বগাই যাবলৈ ৰছী এডাল বান্ধি দিছোঁ সেইডালতো সেই বগাই গৈছে সেইখিনি ওপৰে পৰা অকণমান দেখুৱাই লওঁ কাৰণ এইখিনি কাৰণে আকৌ বেলেগকৈ এটা ভিডিঅ' কৰা নহয় সেইকাৰণে ভিডিঅ'টো মই

পাতবোৰ বেছিকৈ ওলাব আৰু যিকেইটা কচু থাকি গৈছিল বাকী এনেকৈ মই সৰু সৰু টাবত ৰুই দিলোঁ মানে একে ৰঙৰ ইমান বেছি প্ৰয়োজন নাই আমাৰ বহুতখিনি কচু ওলাইছে সেইকাৰণে বাকী থকাখিনি এনেকৈ সৰু সৰু পাত্ৰত ৰাখি থৈছোঁ যাতে কাৰোবাক লাগিলে দিবও পাৰোঁ আৰু গ্ৰয়িং বেগ আৰু নাছিল সেইকাৰণে বহলমুখৰ এনেকৈ ডাঙৰ পাত্ৰত মই বাকী থকা কচুকেইটা ৰুই দিছোঁ আৰু এইখিনিত গোবৰ দিব লাগিব গোবৰ এতিয়া আনি থোৱা নাই পিছত দি দিম আৰু এইখিনি এতিয়া ছাঁ পৰা ঠাইত ৰাখি থৈ দিম মানে বৰষুণৰ পানী পৰাকৈ কিন্তু ৰ'দ বেছি নপৰাকৈ এনেকৈ ৰাখি থৈ দিম এমাহমানৰ ভিতৰতে এইখিনি পাতেৰে ভৰি পৰিব আজিলৈ ইমানেই ধন্যবাদ